নমস্কাৰ সকলোকে মোৰ চেনেললৈ আশা কৰোঁ সকলোৱে ভালে আছে। আজি আমি নন ভেজ ৰিলেটেড ৰেচিপি নহয় ভেজ ৰিলেটেড ৰেচিপি এটা ট্ৰাই কৰিম। তো যদি ৰেচিপিটো শেষলৈকে চাই ভাল লাগে তেতিয়াহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কোনোবা যদি নতুনকৈ আহিছে তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। তো বলকচোন ৰেচিপিটো আৰম্ভ কৰোঁ। আজি আমি এগলেছ কেক বনোৱা ৰেচিপিটো চাই ল'ম। তাৰ কাৰণে লৈছোঁ দৈ আধা কাপ আৰু ইয়াত দৈখিনিত লৈছোঁ পাউডাৰ চুগাৰ আধা কাপ আৰু এই গোটেইখিনি মই হুইপিং মেচিনেৰে মিক্স কৰি লৈছোঁ। এইখিনি মিক্স কৰা হৈ গ'ল। এতিয়া আমি ইয়াত 60 ml তেল লৈ ল'ম। এয়া ৰিফাইন তেল হয় আৰু এইখিনি ভালদৰে মিক্স কৰি ল'ম। এয়া সুন্দৰভাৱে মিক্স হৈ আছে। এয়া মিক্স হৈ গ'ল এইখিনি। এতিয়া আমি ইয়াত দি ল'ম ভেনিলা এচেঞ্চ। ভেনিলা এচেঞ্চ মই খোৱা চামুচেৰে এচামুচ লৈ লৈছোঁ আৰু এইখিনিও মই একেলগে মিক্স কৰি দিম। এয়া চাওক ভেনিলা এচেঞ্চখিনিও সুন্দৰভাৱে মিহলি হৈ গৈছে। এতিয়া মই ইয়াত এখন চালনী পাতি লৈছোঁ আৰু এটা ডাঙৰ মেজাৰমেণ্ট কাপেৰে মই 1 কাপ ময়দা দি দিছোঁ। তাৰ লগতে মই ইয়াত বেকিং পাউডাৰ আৰু অলপমান বেকিং ছ'ডাও দি দিম। এতিয়া সেইখন চামুচেৰে মই এচামুচ বেকিং পাউডাৰ দি দিছোঁ আৰু একেবাৰে অকণমান মই বেকিং ছ'ডাও লৈ লৈছোঁ। বেকিং ছ'ডাটো অপশ্যনেল হয়, নিদিলেও কথা নাই যদি আপোনালোকে বেকিং পাউডাৰটো অলপ বেছি কৰি দি দিয়ে। এতিয়া চালনীৰ সহায়েৰে মই গোটেইখিনি ইয়াত চালি ল'ম। এয়া চাওক এতিয়া মই এই গোটেইখিনি মিক্স কৰি ল'ম। এয়া চাওক বেটাৰটো টাইট হৈ গৈছে। তো মই ইয়াত 80 ml গাখীৰো দি দিছোঁ। এয়া মই 80 ml গাখীৰ লৈছোঁ আৰু গোটেইখিনি ইয়াত দি দিম। ইয়াৰ পাছত মই এতিয়া 60 ml ইয়াত পানীও দি দিছোঁ। এতিয়া আকৌ মিক্স কৰি দিম। এয়া চাওক এইখিনি সুন্দৰভাৱে বেটাৰটো ৰেডি হৈ গৈছে। এতিয়া মই ষ্টিলৰ এটা বাতি লৈ লৈছোঁ আৰু ইয়াত এখন বাটাৰ পেপাৰ দি দিছোঁ। এতিয়া মই এই গোটেই বেটাৰটো ইয়াত দি দিম। এতিয়া মই এইখিনি অলপমান সমান কৰি লৈ লৈছোঁ। এতিয়া মই কেৰাহী এটা প্ৰিহিট হ'বলৈ অলৰেডি মই গেছত দি দিছোঁ আৰু এতিয়া মই এইখিনিও তাত কেনেকৈ দিব লাগে দেখুৱাম। এয়া চাওক মোৰ কেৰাহীটো প্ৰিহিট হৈ গৈছে। এতিয়া মই এইখিনি মিশ্ৰণখিনি ইয়াত থৈ দিম আৰু ঢাকনিখন বন্ধ কৰি দিম আৰু ফ্লেমটো ল' ফ্লেমত ৰাখিব আৰু 40 মিনিটমানৰ ভিতৰত আপোনাৰ কেকখন হৈয়ে যাব। এতিয়া মই ইয়াত ঢাকনিখন বন্ধ কৰি দিছোঁ। কেকখন হৈ থকাৰ মাজতে আপুনি বাৰে বাৰে ঢাকনিখন খুলি চাই নাথাকিব, নহ'লে কেকটো ফুলিবলৈ অসুবিধা হ'ব আৰু আপোনালোকে বিচৰা ধৰণে নহ'ব। 40 মিনিট পিছত মই ঢাকনিখন গুচুৱাই দিছোঁ আৰু এটা টুথপিকৰ সৈতে মই কেকটো ৰেডি হৈছে নে নাই চাই ল'ম। চাওক একো উলিওৱা নাই, মানে কেকটো আমাৰ ৰেডি হৈ গৈছে। এতিয়া লগে লগে আপুনি কেকটো উলিয়াই নিদিব, অলপমান ঠাণ্ডা হ'বলৈ দিব, তাৰপিছত উলিয়াই দিব। কেকখন ৰেডি হৈ গৈছে। এতিয়া মই এখন কাটি উলিয়াই লৈছোঁ। এয়া চাওক কেকটো একেবাৰে স্পঞ্জি হৈ গৈছে। এতিয়া মই ইয়াৰ ওপৰৰ বাটাৰ পেপাৰখন গুচুৱাই দিম। বাটাৰ পেপাৰখন গুচুৱাই দিছোঁ। এয়া চাওক কি সুন্দৰভাৱে মোৰ কেকটো ৰেডি হৈ গৈছে আৰু একেবাৰে স্পঞ্জি হৈছে। দেখিবলৈ পাইছে খুবেই স্পঞ্জি হৈছে। মই আজি ফাৰ্ষ্ট টাইম এগলেছ কেক বনাইছোঁ, কিন্তু ইমান সুন্দৰ হ'ব বুলি মই কেতিয়াও ভবা নাছিলোঁ। এয়া চাওক তো আমাৰ কেকটো ৰেডি হৈ গ'ল। যদি ভিডিঅ'টো ভাল লাগিলে তেতিয়াহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰি দিব। মই এনেধৰণৰ বহুতো ভিডিঅ' লৈ আহিম আপোনালোকৰ মাজলৈ। আজিৰ কাৰণে ধন্যবাদ।